স্বরূপা জানকী মাতৃ কাহারেও কোয়া নাই মিশা কথা ময় কাহারেও করা নাই মিশা অভিনয় কিন্তু হে ভগবান আজ কেনে ধরে প্রকাশ করবেন নিদারুণ সত্য দেবী কোন দেবী ও লক্ষ্মণ দেবী ঠাকুর লক্ষ্মণ আর সেৱা কৰিবা গ্ৰহণ উঠা লক্ষ্মণ দেবী লক্ষ্মণ দেবী চোৱাচোন কেনেনো সুন্দৰ আমাৰে ৰাজ উপবন হয় দেবী নালাগেনে বাৰু মনত আনন্দ ইয়াত বিচৰণ কৰি হয় দেবী সঁচাকৈ সুন্দৰ আমাৰ এই ৰাজ উপবন কিন্তু দেবী ইয়াতকৈ সুন্দৰ বাল্মীকিৰ পুণ্য তপোবন লক্ষ্মণ দেবী হঠাৎ ক'লা যে তুমি বাল্মীকিৰ তপোবনৰ কথা নবুজিলো লক্ষ্মণ দেবী লক্ষ্মণ দাদাই আদেশ দিছে তোমাক বাল্মীকিৰ তপোবন দৰ্শন কৰাবৰ বাবে কি ক'লা লক্ষ্মণ দাদাই আদেশ কৰিছে তোমাক দেৱী বাল্মীকি পুণ্য তপোবন দৰ্শন কৰাবৰ হেতু জানা লক্ষ্মণ দেৱী আজি মোৰ বাওঁ বাহু দেৱী বাওঁ চকু লৰিছিল সকলে ভাবিছিলো সেয়াই কমংগলৰ আগজাননী কিন্তু লক্ষ্মণ দেৱী এতিয়াহে আশ্বস্ত হলো ভবাই নাছিলো মোৰ জীৱনলৈ যে এনেকৈ অনাকাংক্ষিতভাৱে সৌভাগ্য আহিবই দিম তেন্তে দেৱী ব'লা বিলম্ব নকৰি যাওঁ আমি তপোবনৰ দিশে ব'লা লক্ষ্মণ আনন্দে চলিয়া যায় জনক নন্দিনী বাল্মীকি তপোবন চলি যায় মহানন্দ ৰামৰ দেখ পাই ঠাকুৰ লক্ষ্মণে হৰে ৰামৰ দেখ পাই ঠাকুৰ কুটিলতা পূৰ্ণজাত নাজানে জানকী আৰে পাইৰা গৈৰা কতো বাল্মীকি তপোবনে ৰাম হৰি বুলালী ৰত্ন হৰে ৰাম হৰি বুলালী ৰত্ন শেষৰ লক্ষ্মণ দেৱী চোৱাচোন সুদূৰতে দেখিছা সৌ শ্যামক্ষেত্ৰ দেৱী তৰুলতাৰ মাজেৰে আহিছে থিৰেৰে নামি লাস্য ভংগীমাৰে
সেইধাৰী স্ফটিকৰ নিৰ্মল ধাৰা সেয়াই নেকি তমসা ততিনী আৰু তাৰেই তীৰত সেয়াই নেকি বাল্মীকিৰ পুণ্য তপোবন হয় দেৱী সেয়াই বাল্মীকিৰ পুণ্য তপোবন দেৱী বিৰাজ কৰিছে যত মানে সুশান্তি স্বৰ্গতকৈও অধিক লক্ষ্মণ দেৱী কি হৈছে তোমাৰ দেৱী পূৰ্ণিমাৰ চন্দ্ৰহীন মুখনি কিয় দেখো আউসীৰ দৰে নাই দেৱী লক্ষ্মণ দেৱী কিয় দেখো তোমাৰ চকুত লোটকৰ ক্ষুদ্ৰ কণা দেৱী মোৰ একো হোৱা নাই দেৱী ব'লা দেৱী আমি কিছু দূৰ আগবাঢ়ি যাওঁ লক্ষ্মণ মিছা তুমি নামাতিবা মোক নিদিবা কষ্ট আৰু এই জানকী মাতৃ কোৱা লক্ষ্মণ কি হৈছে তোমাৰ নাই দেৱী লক্ষ্মণ একো হোৱা নাই লক্ষ্মণ কোৱা লক্ষ্মণ তুমি মৌন হৈ আছা কিয় লক্ষ্মণ নাই দেৱী মোৰ একো হোৱা নাই লক্ষ্মণ তুমি আঁতৰি গৈছা কিয় লক্ষ্মণ কোৱা লক্ষ্মণ কি হৈছে তোমাৰ নাই দেৱী মোৰ একো হোৱা নাই তেন্তে তুমি কান্দিছা কিয় লক্ষ্মণ দেৱী কোৱা লক্ষ্মণ কি হৈছে তোমাৰ কোৱা লক্ষ্মণ মোৰ এই সপোন চন্দ্ৰ সূৰ্য আদি নক্ষত্ৰ মণ্ডলী কিদৰে চাই আছা এনে নিদাৰুণ দৃশ্য পানী তোমাৰ এই লক্ষ্মণকে শেষ কৰি দিয়া নাই কিয় কোৱা লক্ষ্মণ কোৱা সেই জগত ভাতৃ কোৱা লক্ষ্মণ চিৰ উচ্চ জগত কোৱা লক্ষ্মণ অযোধ্যা নাথৰ আদেশ কি আদেশ লক্ষ্মণ অযোধ্যাকে নিজ কলংক কৰিবৰ হেতু লক্ষ্মণ মংগল সাধিবৰ হেতু কোৱা লক্ষ্মণ ৰজাজনৰ কোৱা এৰি থৈ যাব লাগে আজি অৰণ্যৰ মাজত এৰি চাব লাগে সেই অৰণ্যৰ মাজত কাক লক্ষ্মণ কাক এৰি যাব লাগে সেই অৰণ্যৰ মাজত নাই কোৱা লক্ষ্মণ কাক এৰি যাব লাগে সেই অৰণ্যৰ মাজত নাই কোৱা লক্ষ্মণ কাক এৰি যাব লাগে সেই অৰণ্যৰ মাজত কোৱা লক্ষ্মণ কোৱা
কিন্তু লক্ষ্মণ দেবী তুমি তো আছিলা মোৰ চিৰসহচৰ লক্ষ্মণ কিদৰে এৰি যাব মোকে অৰণ্যৰ মাজতে অকলে যত মানে আছে অভিশাপ দিয়া দেবী দিয়া এই অনুজ লক্ষ্মণক দেবী সন্তাপে মোৰ জহিছে হৃদয় বুজা শ্ৰীৰামচন্দ্ৰ ৰাধেক মাত্ৰ মই কৰিছো পালন ভগৱানে তোমাক নিশ্চয় কৰিব সহায় কিন্তু দেৱী ক্ষমা কৰা ভগৱানে তোমাকে নিশ্চয় কৰিব সহায় ভগ্ন হৃদয়ত হে শেৱালি বেৰিলো তোমাৰ বিদায় দেৱী
ধরো শরণত হে দেবী, কোন তুমি? দিয়া তোমার দেবী হয়তো পরিচয়। চিরনাথিনী মই রামৰ পত্নী জনক নন্দিনী। জনক নন্দিনী সীতা? জনক নন্দিনী সীতা? দেবী নকৰিবা ক্ৰন্দন। দেবী কোন আপুনি? দিলেহি সান্তনা মোক সংকট কালত। দিয়ক আপোনাৰ সত্য পৰিচয়। দেবী বাল্মীকি বুলি জানে আমাক সৰ্বজন। জ্ঞান অন্বেষণে আমাৰ জীবন সাধন। বাস কৰোঁ আমি অৰণ্যৰ মাজে। আই এটা মই জনক দুখিনী নেদেখিলো মাতৃ কেনেকুৱা। পিতৃ মোৰ ৰাজৰিষি জনসংগ্ৰী সূৰ্য বংশৰ ক্ষীৰমণি শ্ৰীৰাম চন্দ্ৰ মোৰ স্বামী। মোৰ বাবে ধ্বংস হ'ল স্বৰ্ণ লংকাপুৰী। তাৰা মদুন্দৰী হ'ল পতি কিনা। কিন্তু আজি মিছা অপমান শুনি এই অযোধ্যাবাসীৰ ছবিয়ে মোক নিষেধ কৰিছে। নকৰিবা বেদান তুমি। মেধিৰ লিখনিটো কদাপি নহয় খণ্ডন। বলা দেবী আবার আশ্রমে। মধুরাত্রে দেখিছা শ্যাম ক্ষেত্র, সেয়াই আমার আশ্রম। নিশ্চলয়ার দলে তোমাক কৰিম পালন। বলা দেবী আশ্রম পবিত্ৰ হওক তোমাৰ চৰণ স্পৰ্শ। জীৱনৰ আটাইতকৈ কৰুণ দিনটোতো আজি মোৰ লাগিছে আনন্দ। ঋষি শ্ৰেষ্ঠ বাল্মীকি পালো মই পিতৃ স্বৰূপে। পিতা সেই অভাগিনীৰ সেৱা কৰিবাক লক্ষণ। কোথায় আজি হন্তে পালা তুমি পিতৃরূপে এই তপস্বী বাল্মীকি।
ওলাই নিশ্চয়